মই প্ৰথমে আমি গ্ৰাহকসকলক ক্ষমা বিচাৰিছোঁ আমি নিৰুপায়েৰে কৈছোঁ আৰু আমি এইখিনিও ক'ব লাগিব যে আমি বেলেগ ব্ৰেণ্ডৰ কথা আমি ক'ব নাযাওঁ আমাৰ মূল উদ্দেশ্যটো কৃষকৰ উন্নয়ন আৰু কৃষকৰ ক্ষেত্ৰত আমি কৃষকক কিমান দাম দিছোঁ সেইটোৱে মূল কথা মূল বিষয় হিতাজত আমি আজিৰ তাৰিখত ভাৰতৰ বিষয়ত গোটেই ভাৰতবৰ্ষৰ ভিতৰত অৰ্গেনাইজ ছেক্টৰত আমি গাখীৰৰ দাম পঁচপন্ন টকা প্ৰতি লিটাৰত আমি কৃষকক দিছোঁ গতিকে পঁচপন্ন টকা কৃষকক দিয়াৰ পিছত প্ৰায় ওঠৰৰ পৰা বিছ টকা আমাৰ বাগতীয় বেলেগ খৰচখিনি আছে গতিকে সেইখিনি হিচাপ কৰিব গ'লে প্ৰায় বাসত্তৰ পৰা তেসত্তৰ টকা হয় আমি যিহেতু মূল্য সংবৰ্ধনো আছে আমাৰ সেইকাৰণে আমি গাখীৰৰ দাম আমি আমাৰ ফালৰ পৰা ইতিমধ্যে দুটকা আমি পাৰ পাউচত মানে চাৰি টকা আমি প্ৰস্তাৱিত আছে এতিয়া আমি ছিক্সটি ছিক্স ৰুপিজত আমি দি আছোঁ চৌষষ্ঠি টকাত ত' সত্তৰ টকা আমি অহা এক তাৰিখৰ পৰা গাখীৰৰ দাম সত্তৰ টকাত দিয়াৰ মনস্থ আমাৰ কৰা হৈছে আৰু এইখিনিতে মই ক'ব লাগিব যে আমাৰ যাৱতীয় খৰচৰ ভিতৰত বিভিন্ন ধৰণৰ খৰচ আছে আমাৰ নিজৰ যেনেকৈ ডিজেল বিদ্যুৎ এনেকৈ বেংকৰ আমাৰ সুদ বা মূল এনেকৈ বাকী যাৱতীয় যিখিনি খৰচ আছে জি এছ টি ট'ল টেক্স টেক্স হ'ল আৰু পেকেটৰ লাগতিয়াল সামগ্ৰীখিনি অসমৰ বাহিৰৰ পৰা আহে বিভিন্ন যন্ত্ৰ মেৰামতি প্ৰচাৰ আদি গাখীৰৰ মানে যাৱতীয় যিখিনি খৰচ আছে সেই গোটেইখিনি গ'লে আমি সীতা জখলাই অহা এক আগষ্টৰ পৰা বজাৰত গ্ৰাহকৰ উদ্দেশ্যি আমি সত্তৰ টকা লিটাৰ কৰিবলৈ পচপন্ন আমাৰ পঁয়ত্ৰিছ টকা প্ৰতি প্ৰতি পেকেটত হাফ লিটাৰ পেকেটত কৰিবলৈ মনস্থ কৰিছোঁ আৰু এইখিনি এই ছেকেণ্ডে ক'ব লাগিব যিহেতু আমি গোপালক পঁচপন্ন দিছোঁ আৰু সেই পঁচপন্ন টকা গোপালক আমি যেনেকৈ দিছোঁ তেনেকৈ আমি আহি পেলাই আমাৰ কোনো ষ্টেণ্ডাৰডাইজেশ্যন নাই আমি অসমৰ গাখীৰ লৈ পেলাই অসমতে আমি পেকেট কৰি পেলাই বজাৰত উলিয়াইছোঁ আৰু থাকিলে আমি কোনো ষ্টেণ্ডাৰজেচন কৰা নাই যিহেতু সতেজ গাখীৰ হিচাপে কম আৰু আমাৰ প্ৰকিউৰমেণ্ট ছিষ্টেমটোৱে জিৰ' পাৰ্চেণ্ট ৱাটাৰ এডালট্ৰেশ্যনটোৱে আমাৰ মূল মন্ত্ৰ প্ৰিয়ম গুল আমাৰ যিটো যি নীতি সেই নীতি জিৰ' পাৰ্চেণ্টৰ অৰ্থাৎ আমাৰ গোপালকে গাখীৰত পানী নাডালে গতিকে সেইকাৰণে যি গাখীৰ আহে গোপালকৰ পৰা সেয়া ৰাতিপুৱা গাখীৰ আবেলি পঠাইছোঁ আৰু আবেলি গাখীৰ ৰাতিপুৱা পঠাইছোঁ আমি সেইকাৰণে নন ষ্টেণ্ডাৰ্ডাইজ গাখীৰ হিচাপে আমি সত্তৰ টকা গাখীৰ বজাৰত গ্ৰাহকে আমাক আঁকোৱালি ল'ব আৰু এইখিনি সময়ত আমি বিভিন্ন সামাজিক মাধ্যম পাইছোঁ সিদ্ধাৰখলে গাখীৰ দিব পৰা নাই আমি সেই চেগতে সকলোৱে আমি ক্ষমাও বিচাৰিছোঁ আমি পাৰ্যমানে আমি বিতৰণ কৰিব পৰা নাই কিয়নো আমাৰ খুব মানে এটা লিমিটেড থাকে কাৰণ আমি গাখীৰ বনাব নোৱাৰোঁ বা আমি গাখীৰ বঢ়াব নোৱাৰোঁ যিখিনি গায়ে দিয়ে সেইখিনি গাখীৰ লৈ পেলাই আমি বনাব সেইকাৰণেই চাহিদাটো আমি পূৰাব পৰা নাই একেবাৰে পূৰা নাই এতিয়া আমাৰ অভাৱো চলি আছে এইকেইদিন লীন ছিজন আছে গতিকে লীন ছিজনৰ কাৰণে আমি গাখীৰ পৰ্যাপ্ত আমি বিতৰণো কৰিব পৰা নাই শ্ৰদ্ধাৰ গ্ৰাহকসকলে সমাজলৈ যদি আমি সস্তীয়া গাখীৰ অকণমান কিছু ৰেহাই মূল্য দিব পাৰি সেই ক্ষেত্ৰত হ'লে আমি গ্ৰাহক ৰাইজ আৰু আমাৰ মাননীয় চৰকাৰ আৰু লগতে গোপালকসকলৰ এটা সমূহীয়া আমাৰ আমাৰ এখন চিন্তন সবাহ হ'ব লাগে আৰু এইটো ক্ষেত্ৰত মই বিচাৰোঁ চৰকাৰে আগভাগ লওক আৰু লাগভাগ ল'লে আগভাগ ল'লে কৃষকৰ সমস্যা যি আছে সেইখিনি সমস্যাৰ ভিতৰত কোনখিনি কৰিলে আমি সেইখিনিত আমি অকণমান গ্ৰাহকক সকাহ দিব পাৰোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে পাঁচ টকা প্ৰতি লিটাৰ দিয়াৰ ইতিমধ্যে আশ্বাস দি কামখিনি আগবঢ়াইছে তে সেইটো খুব সোনকালে হ'ব লাগে ক্ষিপ্ৰতৰ হ'ব লাগে যাতে সেইখিনিতো অকণমান গোপালকসকলে সকাহ পায়